সময় তেতিয়ার যেতিয়া গোটেই ভারতবর্ষ শক্তিমান সোয়াদ বিজি। গধূলি হওয়ালে রয়ে আছিল পদূলিলে চাই দেউতা আহিব, কিন্তু মায়ে হাতত তুলি দিছিলে সেইখিনি সময়তে হরলিক্সর গ্লাসটো, কিন্তু না মোৰ চকু চাই আছিলে পদূলিটো, দেউতা আহিব। জানোচা আহোঁতে হাতত কিবা লৈ আহে খাবলে, ভুজিয়া বিস্কিট। দেউতা পালেহি, দৌড়ি গৈছো মই কাষলে, হাতত থকা বগা পলিথিনৰ বেগখন কাঢ়ি লৈছো, তাত থকা ভুজিয়া পেকেটটো ফেৰেককে ফাৰি মুখত ঢালিছো। সুখী মই তেতিয়া, খুব সুখী, কিন্তু এতিয়া ডাঙৰ হলো, কিন্তু এটা কথা বুজি নাপালো, সেই ভুজিয়া পেকেটটো ইমান গধুৰ আছিলে নে যে দেউতাৰ মুখত ভাগৰ চাপ এৰি দিছিলে, বুজি নাপালো। চাগে বাপেক হবলৈ সহজ, দেউতা হবলৈ হেতা। দিন গ'ল, মেট্ৰিক দিলো, আজি ৰিজাল্ট দিব, ভয়ত কলিজাৰ ধপধপনি কাণৰ পৰ্দা চুইছেগে, ফেইল কৰিম বুলি ভয় নহয়, পাছ কৰিম কনফিডেণ্ট। ভয় হৈছিলে বেলেগ এটা কাৰণ, দেউতাৰ লগত হোৱা হয় দিলটোৰ ভয় আছিলে, একপক্ষীয় দিল এটা হৈছিলে দেউতাৰ লগত, দেউতাই হা কৰা নাছিলে। কি দিল আছিলে? যদি মেট্ৰিকত ভাল ৰিজাল্ট হয় বাইক এখন ল'ম মই দেউতাৰ পৰা, দিল আছিলে সেইটো। ৰিজাল্ট দিলে, ৰিজাল্ট ভাল হ'ল, দেউতাই বাইক দি দিলে, সুখী মই। কিন্তু এতিয়া ডাঙৰ হ'লো, কিন্তু চালা এতিয়ালৈকে বুজি নাপালোঁ সেই বাইকখন সেইদিনাখনে কেনেকৈ কিনি দিলে, ক'ত পালে টকা। পিছত গম পালোঁ দেউতাৰ সপোনৰ গাড়ীখন নিকিনি মোলৈ বাইক কিনি দিলে, কেনেকৈ পাৰে বাৰু, কেনেকৈ পাৰে বাৰু ইমানখিনি ছেক্ৰিফাইচ কৰিবলৈ বাপেক এজনে নে দেউতা এজনে, নুবুজিলোঁ। চাগে বাপেক হ'বলৈ সহজ, দেউতা হ'বলৈ টান। কলেজৰ ৰঙীন দুনিয়াত মই মজগুণ, হাতত মোবাইল দামী, বাইক চলাইছো চকা দাঙি দাঙি, আঙুলিৰ ফাকত চিগাৰেট, পিছপিনে ছোৱালী, কি জীৱন ৱাহ। আজিকালি গধূলি মই দেউতালৈ ৰৈ নাথাকো, আজিকালি ভুজিয়া খাইছো কেৱল চাকনা হিচাপে, আজিকালি দেউতাই ৰৈ থাকে মোলৈ। কেতিয়াবা ৰাতি হয় মোৰ ঘৰ সোমাওঁতে দেউতাই গালি পাৰে, খং কৰে, কিন্তু মই বুজা নাছিলো কেলে খং কৰে। মোৰ খং উঠিছিলে যেতিয়া গালি খাইছিল, নিজৰ স্বাধীনতাৰ ওপৰত প্ৰশ্ন কৰা বুলি খং উঠিছিলে মোৰ, বুজা নাছিলো কেলে কেলে ৰৈ থাকে মোলৈ। চাগে বাপেক হবলৈ সহজ, দেউতা হবলৈ হেতা। গ্ৰেজুৱেশ্যনৰ ৰিজাল্ট দিলে, ভবামতে নহল, ব্যৱসায় কৰিম বুলি ভাবিলো সেইবাবে। দেউতালে চালো, হাত মেলিলো, দেউতা টকা, টু শব্দ এটা নোকোৱাকে দেউতাই হাতত তুলি দিলে টকা, লাখ লাখ টকা। নুবুজিলো ক'ৰ পৰা আনি দিছিলে সেই টকা, পিছত গম পালো দেউতাই সপোনৰ ঘৰখন সাজিবলৈ ৰখা গোটাই ৰখা টকাখিনি মোক দিছিলে বিজনেছ কৰিবলৈ। বুজা নাছিলো, এতিয়াও বুজি পোৱা নাই কেনেকে পাৰিলে, গোটেই জীৱন গোটাইছিলে সেই টকা, জাষ্ট মোৰ কথা এটা দি দিছিলে গোটেইখিনি টকা, টকা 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 ঘটাৰ সময় এয়া। কিন্তু না, সদায় নিচিনাকে এইবাৰো ফেইল কৰিলো, এইবাৰো ফেইল কৰিলো। ৰাতি মদ, দিনত ধোদ, ডিপ্ৰেশ্যন, টেনশ্যন। দেউতাই এদিন আহি কাষতে বহি ক'লে যে বোপা টেনশ্যন নল'বি, জীৱনটো আৰম্ভ হৈছেহে, এনেকৈ দেহাটো শেষ নকৰিবি, আৰু দিন আহিবলৈ বাকী আছে। মই নুবুজিলোঁ আৰু কি দিন আহিবলৈ বাকী আছে। চাগে বাপেক হ'বলৈ সহজ, দেউতা হ'বলৈ টান। ব্যৱসায় বাদ দি চাকৰি কৰিবলৈ ল'লোঁ, দিনটোত বছৰ গালি, গধূলি হয় কামৰ বুজা লৈ খোজ দিওঁ ঘৰলৈ বুলি, যেতিয়া ঘৰ পাই প্ৰথম ভোকটো মাৰোঁ চিগাৰেটৰ, তেতিয়া সমস্ত জগতখনৰ নগ্ন স্বৰূপ দেখি পাই যাওঁ মই।
তেতিয়া বুজি পাওঁ সেই ভুজিয়া পেকেটটো কেলে ইমান গধুৰ আছিলে যে দেউতাৰ মুখত ভাগৰ ছাপ এৰি দিছিলে। তেতিয়া বুজি পাওঁ দেউতাই সেই সপোনৰ গাড়ীখন, সপোনৰ ঘৰখন পৰিত্যাগ কৰি মোক কেনেকে সুখী ৰাখিছিলে তেতিয়া বুজি পাওঁ। কিন্তু চালা এতিয়ালৈকে বুজি নাপালো বাপেক হবলে কেলে সহজ, দেউতা হবলে কেলে টান। চালা পাঁচটা মিনিট নেলাগে বাপেক হবলে, কিন্তু গোটেই জীৱন দি দিয়ে দেউতা হবলে। কি আচৰিত! দেউতা তোমালে কথা এষাৰ কবলৈ মন গৈছে, কেতিয়াও মুখামুখিকে কবলৈ সাহস নহল, ল'ৰাটো লাজ লাগে। ভাল পাওঁ তোমাক বহুত, বুজি পাবা, তুমি নিশ্চয় বুজি পাবা। আৰু এষাৰ কথা কৈছো, খেয়াল ৰাখিবা নিজৰ, স্বাৰ্থপৰ বুলিয়েই ভাবা মোক, কিন্তু খেয়াল ৰাখিবা, কাৰণ এতিয়াও মই বিয়া পতা নাই, এদিন পাতিম, এদিন দেউতা হ'ম, না প্ৰথমতে মই বাপেক হ'ম, আৰু বাপেকৰ পৰা দেউতা হ'বলৈ তুমিয়েই শিকাব লাগিব, কাৰণ তুমি হৈছা, বাপেকৰ পৰা দেউতা হৈছা, বাপেকৰ পৰা দেউতা হৈছা। ৰাইজসকল, অকণ ইম'চনেল হৈ গ'লো, লাজ লাগিছে, পিছে বেয়াও লাগিছে, দেউতালৈ মনতো পৰিছে। আজি হেনো পিতৃ দিৱস, মই যোৱাকালি ৰাতি গম পাইছোঁ, চ' সেইটো কাৰণে পটাপট এটা মই কবিতা লিখিলোঁ। বহু বছৰ ধৰি মই কবিতা লিখা নাছিলোঁ, চ' যি টি লিখি দিলোঁ আৰু। আচলতে এটা কথা হয়, লিখিবলৈ সহজ কিন্তু আবৃত্তি কৰিবলৈ টান, মানে একদম পুৰা ডাইৰেক্ট ক'ব লাগে ন গোটেইটো, মানে নহ'লে চাই চাই ক'লে মানে এটা ফিলিংছটো নাহে ন, চ' সেইটো কথা। ত' তাত কেইটামান লাইন আছে যিকেইটা লাইন মই লিখাও নাছিলোঁ, এনেই যি মুখত আহিছে মই কৈ দিছোঁ, মানে বুজিছেনে, ভুলো হৈছে বাৰু বহুতখিনি, যাতে মাফ কৰি দিয়ে। কিন্তু চাগে আপোনালোকে বুজি পাইছে মোৰ কি ইম'শ্যন এটা, কি এটা মই ব্যাখ্যা কৰিবলৈ বিচাৰিছিলোঁ মানে। চ' সেইটো হৈছে ক'ৰ পৰা আহিছে ন, ফাদাৰ্ছ ডে, মাদাৰ্ছ ডে, নাই নাই, আমি হৈছোঁ ভাৰতীয় মানুহ, অসমীয়া মানুহ, আমাৰ কাৰণে সদায় ফাদাৰ্ছ ডে, সদায় মাদাৰ্ছ ডে, সদায় আমি সেইখিনিয়ে মৰম কৰিব লাগে, সদায় আমি সেইখিনিয়ে ৰিচপেক্ট কৰিব লাগে। আমি আৰু এটা এক্সট্ৰা দিন এনেকৈ বনাই লোৱাটো সেইটো আৰু আমাৰ কাৰণে সদায় সেইটোৱেই, হয় নাই? চ' ৰাইজসকল, মোৰ বন্ধুসকল, যোনে যোনে মা দেউতাৰ লগত কাজিয়া লাগে, বাৰু এটা বয়সত লগা হয় কাজিয়া, মই সেইটো বুজোঁ আৰু, হয় আৰু, বহুতখিনি ৰিজনত কাজিয়া হয় মা দেউতাহঁতৰ লগত, কিন্তু ষ্টিল মানে ইমানখিনি এনেকুৱা কাম কৰি নিদিবা যে মা দেউতাহঁতে হাৰ্ট হৈ যায় মানে, কাৰণ এদিন বুজি পাবা, মানে ময়ো বুজি পোৱা নাই এতিয়ালৈকে, মই বাপেক হোৱা নাই, প্ৰথমতে বাপেক হ'ব লাগিব, তাৰপিছত মই দেউতা হ'ব লাগিব, হয়নে? বাপেক হোৱাটো ইজি, কৈছিলোঁ মই কথাখিনি, বুজি পাইছে নাই জানো আপোনালোকে, বাপেক হোৱাটো ইজি, দেউতা বুলি নিজকে স্বীকৃতি দিয়াটোহে টান, বহুত টান হৈ যায়, বহুত টান হৈ যায়, আপোনালোকে ভাবিব নোৱাৰে, ময়ো ভাবিব নোৱাৰোঁ, কিন্তু চেষ্টা কৰিছিলোঁ অকণমান ব্যাখ্যা কৰিবলৈ আপোনালোকৰ আগত। চ' হেপী ফাদাৰ্ছ ডে, চবেই ধুনীয়াকৈ গৈ পিনি ধুনীয়াকৈ দেউতাক কৈ দিয়া কথা, আৰু গম পাইছোঁ যাৰ বাৰু দেউতা নাই জীৱনত, সিহঁতৰ জীৱনত মানে কেনেকুৱা ধৰণৰ কি ফেচ কৰে, মানে কেনেকুৱা ইম'শ্যনেল হৈ আছে, চ' সেইটো কাৰণে চৰি মই। চ' ইমানটোৱে আছিলে, বাই বাই।